হেল্ল' গাইজ, তো আজি মই ঋষভ দাস ব্লগজৰ পৰা ঋষভ দাসে আজি আমাৰ 4 নম্বৰ ব্লগটো আৰম্ভ দিছোঁ। আমাৰ ইয়াৰে লগত আছে মোৰ লগৰ এটা, তো তাইৰ লগত আজি আমি স্কুটিত যাম। এইটো ষ্টাৰ্ট দিওঁ বল। এইখিনি জেগা কি? খাৰগুলি। খাৰগুলিৰ এইখিনিত চেক্টৰ 1ত আজি আমি অলপ ফুৰিবলৈ আহিছোঁ। ভিউটো দেখা পাইছে আপোনালোকে, দেখাই দিছোঁ। আপোনালোকে মোৰ আগৰ চেনেলৰ ভিউজ বহুত কম আহি আছে আৰু অনুগ্ৰহ কৰি মই ক'ব বিচাৰিম যে মই ডেইলি ডেইলি ব্লগ আপলোড কৰিবলৈ চেষ্টা কৰিম যিমানখিনিয়ে পাৰোঁ। আপোনালোকে খালি খালি লাইকছ আৰু ছাবস্ক্ৰাইবটো কৰি দিব চেনেলটো, কাৰণ লাইক কৰি ফেলে এনে পিছত ছাবস্ক্ৰাইব নকৰিলে আমাৰো পিছলৈকে ভাল নালাগে। এনেকৈ আপলোড সদায় সদায় কৰি থাকিবতো নোৱাৰি, সদায় সদায় কৰি থকাটো অলপ টান কাম হৈ যায়। তথাপিও মানে ছাপৰ্টটো পালে ভাল লাগে। এনেকৈ ৰাস্তাত মাজে মাজে এনেকে হঠাৎ স্পীড ব্ৰেকাৰ আহি যায়, সেইটো কাৰণে অলপ দিগদাৰী হৈ যায়। সেইটো আচলতে মিউনিচিপালিটিৰে ভুল বুলি ক'ম, কাৰণ এই স্পীড ব্ৰেকাৰবিলাক যোনবিলাক আপুনি এইটো এটা দেখিলে, এইটো আমি যে এইমাত্ৰ আহিলোঁ, এইটোত একো এটা ৰং পৰ্যন্ত নাই। মানে ৰাস্তাত যিটো ৰং দিয়ে সিহঁতি বুৰ্বকামী কৰি ফেলে, সেই চেম ৰংটো একে লগাই দিয়ে। তো তাই ইমান দূৰৰ পৰা আমি স্পীডতে আহিলোঁ বাৰু বা কিবাই আহিলোঁ, আমি গমেই নাপায়। সেইকাৰণে মেক্সিমাম আজিকালি ৰাইডাৰবিলাকৰ বা বাইকাৰ্ছবিলাকৰ এক্সিডেণ্ট হয় এইটো কাৰণে, এটা স্পীড ব্ৰেকাৰবিলাক এনেকুৱা থাকে কাৰণে। চ' আজি এতিয়া আমি গৈ ফেলে কথাটো পাম এইখিনি জেগা। আপোনালোকে মোৰ পি অ' ভিটো দেখা পাইছে, মই অলপ ওপৰৰ পৰা ভিডিঅ'টো লৈ দেখাইছোঁ আপোনালোকক। অলপমান মাজে মাজে আহি যায় এনেকুৱা আছে, এইবিলাক আমাৰ পাত্তা দিব লগা একো কথা নাই। এইটো এটা স্পীড ব্ৰেকাৰ, চব গমেই নাপায়। এইটো কিবা এটা গম পায় নেকি, এনেই এইবিলাক মানে ফাল্টমি কৰি ফেলে এইটো এটা গম নাপায়। ৰাতি আহিলে দেখোন মানুহ উৰি যাব এটা টাৰ্ণিঙত, যদি এইখিনিত চাপ'জ এটা কোনোবাই কৰ্ণাৰিং মাৰি ফেলে আহিলে বহুত জোৰে, এইখিনিততো কৰ্ণাৰিং মাৰি আহিবই বাইকবিলাক, তাতে ব্ৰেক মাৰিলে দেখোন পৰিয়ে যাব মানুহ। এডিকুৱেট ষ্টেপছ লোৱাই নাই, কেতিয়া ল'ব আশা কম। চব পিনে স্মাৰ্ট চিটি বনালে কিন্তু এই স্পীড ব্ৰেকাৰকেইটা ঠিক কৰিব পৰা নাই এতিয়ালৈকে লাইফত। এটা য়েল্ল' ষ্ট্ৰেপ মাৰি দিলে হৈয়ে যায় মাজেদি, মানুহে এটলিষ্ট ৰাতি দেখা পায়। আৰু এই ৰিফ্লেক্টৰকেইটাতো থকা নথকা সমানে, কামততো নাহেই, সেই এনেকুৱাই কথা। আমি এনেকৈ গৈ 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 এইফালে আপোনালোকৰ গুৱাহাটী ৰিফাইনাৰী এইটো ফালে, আমি এইফালেদি নাযাওঁ, আমি এইফালে ৰাইট চাইডে টাৰ্ণিং কৰি গ'লোঁ। তাৰপিছত এনেকে আমি গৈ
আজির ব্লগটোৰ কাৰণে এখিনি অলপমান এটা ভিডিঅ'ৰ পাৰ্ট এটা শ্বুট কৰিলোঁ, এইটো ফুটবল এছ'চিয়েশ্যন। আৰু ছেকেণ্ড পাৰ্টটো মই এতিয়া পাৰিলে শ্বুট কৰি পেলাই একেলগে লগাই পেলাই ৰাতি ভিডিঅ'টো আপলোড কৰিম আপোনালোকৰ যাতে কণ্টিনিউ ছাপৰ্ট।